Hello friends, moon naam Papon and welcome to my channel Job Seekers Assam. Video start kora agor friends eta request korim jodi apni prothom bar mor channel ta hise prothom bar mor video chai janar agor para chai eta loge channel to subscribe kora nai eta request kora apnar just ebar touch korbo lage friends tolo subscribe button ase ronga hoye ase ebar touch korbo apnar kei second man jabo tanar mor channel to subscribe hoye jabo aro me encourage hom hobe eno koi important video upload koribo aro facebook ot me active ase same naam job seekers assam boli search kori eta page ase he page to like aro follow kore rakhibo amar ahomor hikha bibhagot hokolo chatro chatrir SDMIS ba apni ko RIIMS তেওঁলোকৰ নাম ৰেজিষ্টাৰ কৰিবলৈ তাৰ নামটো অন্তৰ্ভুক্ত কৰিবলৈ অৰ্ডাৰ আহিছে আৰু লগতে তেওঁলোকৰ আধাৰ আৰু বেংক ডিটেইলটো তাতে লিংক কৰিবলৈ বা এড কৰিবলৈ ইনষ্ট্ৰাকচন দিয়া হৈছে ডিপাৰ্টমেণ্টৰ পৰা সো মই আজি মোৰ ভিডিঅ' দেখাব চেষ্টা কৰিম আপোনালোকক আপুনি নিজৰ মোবাইলৰে অনলাইনত অতি সহজৰে স্কুলত বহি বহি বা ঘৰত কোনোবা বহি আপুনি ইজিলি আপুনি আপোনাৰ ছাত্ৰ-ছাত্ৰী আপোনাৰ স্কুলৰ ছাত্ৰ-ছাত্ৰী আপোনাৰ বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীৰ নাম আপুনি কেনেকৈ অন্তৰ্ভুক্ত কৰিব ৰেজিষ্টাৰ কৰিব পাৰে RIIMS এপত বা এপত জড়িত নহলেও ওয়েবসাইটে যদি আপনি কেনেকে কৰিব মই আজি দেখাব চেষ্টা কৰিম আপোনালোকক RIIMS কো পাৰে বা SDMIS কো পাৰে সো ওয়েবসাইটটো কি কেনেকৈ আপুনি ৰেজিষ্টাৰ কৰিব সো ভিডিও সম্পূৰ্ণ চাব আৰু ষ্টেপ বাই ষ্টেপ ফলো কৰিব বন্ধুসকল আপুনি আপোনাৰ মোবাইলত আপুনি ক্ৰোম ব্ৰাউজাৰ বা বেলেগ ব্ৰাউজাৰ আপুনি ইউজ কৰিব পাৰে আপুনি ক্ৰোম ব্ৰাউজাৰত আপুনি টাইপ কৰিব যেটো সার্চ অপশন আছে সার্চ অপশনত গৈ আপুনি RIIMS টাইপ কৰিলেই হ'ব RIIMS আৰু নহলে আপুনি SDMIS সার্চ কৰি টাইপ কৰি আপুনি সার্চ কৰিলে SDMIS সার্চ কৰিলে লিংকটো আহি যাব আৰু ওয়েবসাইটটো খুলি যাব লিংকটো টাচ কৰিলে প্ৰথম যেটো আছে RIIMS বুলি লিখা আছে আসাম ষ্টেট পৰ্টেল তাত টাচ কৰাৰ লগে লগে আপোনাৰ ওয়েবসাইটটো খুলি যাব সো ওয়েবসাইটত আপোনাৰ এটো হোম পেজ আপোনালোকে যেটো চাই আছে RIIMS-ৰ ৱেব হোম পেজ বা আপুনি কবৰ SDMIS-ৰ হোম পেজ ইয়াত এডমিন লগিন ইয়াত দিয়া আছে ইউজাৰ নেম আৰু পাছৱৰ্ড ইয়াত আপোনাৰ ইউজাৰ নেমটো হ'ল আপোনাৰ স্কুলৰ ডাইজ কোড যিটো আপুনি দিছিলে আৰু পাছৱৰ্ডটো যিটো আপুনি বনাইছিলে পাছৱৰ্ডটো দিব আৰু কেপচাৰ্ট আছে কেপচাৰ্টটো ফিল আপ কৰিব মই আগৰ পৰা ফিল আপ কৰিছোঁ ফিল আপ কৰি এতিয়া ছাবমিট কৰিম মানে লগ ইন কৰিম তলত লগ ইন এটা বাটন আছে আপোনালোকে চাব পাৰে ইয়াত টাচ কৰাৰ লগে লগে লগ ইন হৈ যাব আমাৰ একাউণ্টটো খুলিছে আপোনালোকে চাব পাৰে মই এটা যি স্কুলৰ সেইটো কৰি আছোঁ ইয়াৰ একাউণ্টটো খুলিছে সো ইয়াৰ ডাইচ পাছৱৰ্ড আৰু কেপচাৰ ফিল আপ কৰি ইয়াত দিলোঁ সো টোটেল ষ্টুডেণ্টছ এটেণ্ডেঞ্চ ইয়াত দেখাই আছে টোটেল এনৰলমেণ্ট ইয়াত দেখাই আছে RIIMS ওপৰত লিখা আহিছে আপোনালোকে চাব পাৰে সো এইটো অলপ ভালকৈ চাবলৈ মই এইটো ডেস্কটপ ভাৰ্জনৰ কৰি ল'ম লেপটপত বা ডেস্কটপত যেনেকৈ আহে কম্পিউটাৰত যেনেকৈ চাব পাৰি ছাইডত তিনিটা দাগ আছে আপোনালোকে চাব পাৰে তিনিটা ডেশৰ নিচিনা ওপৰত ইয়াত টাচ কৰিলে আৰু এটা কথা ইয়াত এটা কথা কৈছে ডেশবোৰ্ড এটা আছে স্কুল মেনেজমেণ্ট টিচাৰ এণ্ড ষ্টাফ ইয়াত ষ্টুডেণ্ট মেনেজমেণ্টত গৈ আপুনি ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন য'ত এটা পইণ্ট আছে আপোনালোকে চাব এটা লিংক তাতে আপুনি যাব ইয়াত আমি ষ্টুডেণ্টৰ কাম কৰি আছোঁ ৰেজিষ্ট্ৰেশ্যন কৰি আছোঁ যিহেতু ইয়াত ষ্টুডেণ্ট মেনেজমেণ্টত গৈ ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন যিটো আছে ইয়াত টাচ কৰিব বেলেগ আৰু লিষ্টিং কৰা দৰকাৰ নাই লিষ্টিঙত আপুনি আৰু কি চাব ক্লাছৰ কোনটো আছে কি ষ্টুডেণ্ট আছে যিটো আগতে আপুনি লিষ্ট কৰিছিলে চ' আপুনি ৰেজিষ্ট্ৰেশ্যনৰ কাম আজি চ' ৰেজিষ্ট্ৰেশ্যন অপশ্যনত আপুনি যাব ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন কৰা যোৱাৰ লগে এটা ফৰ্মেট এটা খুলিছে আপোনালোকে চাব এটা ডাঙৰ এটা ফৰ্মেট আছে বহুত দীঘলীয়া এটা ফৰ্মেট আছে এই ফৰ্মেটটো ফিল আপ কৰি ৰেজিষ্টাৰ হৈ যাব ষ্টুডেণ্টৰ নাম RIIMS-ত বা SDMIS-ত ঠিক আছে সো মই যেনেকৈ আছিলোঁ ডেস্কটপ ছাইডত আপুনি কৰি ল'ব যদি আপোনাৰ মোবাইল ছাইডত কৰিবলৈ অসুবিধা হয় সো মই ডেস্কটপ ছাইড বনাই লৈছোঁ ডেস্কটপ ছাইডে চাব পাৰে ইয়াত অলপ আকৌ অসুবিধা বেছি হৈ আছে বেছি সৰু হৈ আছে লিখাবিলাক সো দেখিবলৈ প্ৰব্লেম হ'ব আৰু ইয়াত এণ্ট্ৰি কৰিবলৈ বহুত প্ৰব্লেম হ'ব সো বেটাৰ হ'ব মই মোবাইল ভাৰ্জনত আগত আকৌ এইটো কনভাৰ্ট কৰি লওঁ মোবাইল ভাৰ্জনৰ পৰা এইটো আমাৰ ফিল আপ কৰিবলৈ বহুত ইজি হৈ যাব সো মই ওলাই আহিছোঁ ডেস্কটপ ভাৰ্জন ইয়াত আপুনি চাব পাৰে মোবাইল ভাৰ্জনত মই ওলাইছোঁ ইয়াৰ ষ্টুডেণ্ট ডিটেইলছ দিবলৈ কৈছে প্ৰথম ষ্টুডেণ্ট আধাৰ ষ্টুডেণ্টৰ যদি আধাৰ আছে আৰু যদি নহয় এতিয়া কম্পালচৰি ষ্টুডেণ্টৰ আধাৰ থাকিব লাগিব আৰু ইয়াত এণ্ট্ৰি কৰিব লাগিব বেংক একাউণ্ট ডিটেইল দিব লাগিব চ' আধাৰটো ইয়াত এণ্ট্ৰি কৰি দিব ইয়াৰ প্ৰথম পইণ্টটো আধাৰ তাৰপাছত আছে নেম অফ দ্য ষ্টুডেণ্ট মই যেনেকৈ ফিল আপ কৰিলোঁ ষ্টুডেণ্টৰ নাম ফিল আপ কৰিলোঁ ষ্টুডেণ্টৰ ফাদাৰ্ছ নেম দিলোঁ এতিয়া মাদাৰ্ছ নেম দিম মাদাৰ্ছ নেম এইবিলাক আপুনি বাৰ্থ চাৰ্টিফিকেট লৈ ল'ব ষ্টুডেণ্টৰ পৰা লৈ এইবিলাক আপুনি দেখি দেখি কাৰেক্টলি ফিল আপ কৰিব এতিয়া ডিষ্ট্ৰিক্টৰ নাম ডিষ্ট্ৰিক্ট অপশ্যন আহিছে আপুনি ডিষ্ট্ৰিক্ট অপশ্যনটো ইয়াত দিব আপোনাৰ স্কুলখন ষ্টুডেণ্টটো যি ডিষ্ট্ৰিক্টত আছে ইয়াৰ অপশ্যনটো তাৰপাছত ব্লক অপশ্যন আছে ব্লকটো ছিলেক্ট কৰি দিব তাৰপাছত ক্লাষ্টাৰ অপশ্যন আছে ক্লাষ্টাৰ চাওক সকলো ক্লাষ্টাৰ নাম এইখন ব্লকৰ আণ্ডাৰত যিমানখিনি ক্লাষ্টাৰ আছে সকলো ক্লাষ্টাৰ নাম আহি গৈছে লিষ্ট এটা আহি গৈছে আপুনি ছিলেক্ট কৰি ল'ব আপোনাৰ কাৰেক্ট ক্লাষ্টাৰটো হেবিটেশ্যন যিটো আছে স্কুলটো যিখন হেবিটেশ্যন আণ্ডাৰত বা ষ্টুডেণ্টটো যিখন এডুকেশ্যন আণ্ডাৰত থাকে তাৰ এড্ৰেছটো সেইটো ইয়াত দিব লাগিব গ্ৰাম পঞ্চায়ত জি পি ষ্টুডেণ্টৰ যিখন
গ্রাম পঞ্চায়তত থাকে তার এড্রেস সেইটো আপোনাক ইয়াত ফিল আপ কৰিব লাগিব। তাৰপাছত LAC নেম, LAC যিটো আছিলে এইটো সিলেক্ট অপশ্যনত ক্লিক কৰাৰ লগে লগে লিষ্ট আহিব। তাৰপাছত কাৰেক্ট LAC আমি চিলেক্ট কৰিব। তাৰপাছত HPC আহিব, তলতে HPC এটা অপশ্যন আছে LAC-ৰ পাছত। ইয়াত চাওক মই চাৰ্চ কৰি আছোঁ, কাৰেক্ট LAC-টো বিচাৰি আছোঁ মই। ষ্টুডেণ্টটো যি য'ত থাকে তাৰ LAC-টো কোন আণ্ডাৰ LAC আণ্ডাৰত সেইটো মই চাৰ্চ কৰি আছোঁ। চ' পোৱাৰ লগে লগে মই এইটো চিলেক্ট কৰিম। চ' মই চিলেক্ট কৰিলোঁ, এতিয়া HPC চিলেক্ট কৰি এতিয়া ডেট অফ বাৰ্থ, ষ্টুডেণ্টৰ ডেট অফ বাৰ্থ বহুত ইম্পৰ্টেণ্ট হয়, এইটো ভুল নকৰিব। এইটো বাৰ্থ চাৰ্টিফিকেট আছে, ডেট অফ বাৰ্থটো আপুনি বহাব। ইয়াত শ্লাইড কৰিলে October 22 দেখাই আছে, আপুনি শ্লাইড কৰি এটা এৰ' আছে, শ্লাইড কৰিলে আপুনি সেইটো ইয়াৰত যাব পাৰিব। আৰু নহ'লে ওপৰত ইয়াৰ দিয়া আছে 2022, তাত টাচ কৰিলে ওপৰত আছে 2022, তাত টাচ কৰিলেই আপুনি ইয়াৰবিলাক আপুনি চিলেক্ট কৰিব পাৰিব। ষ্টুডেণ্টৰ ডেট অফ ইয়াৰ চিলেক্ট কৰিব পাৰিব, তাৰপাছত মান্থটো আপুনি ইজিলি চিলেক্ট কৰিব পাৰিব, আৰু ডেটটো তাৰপৰা চিলেক্ট কৰিব পাৰিব। চাওক মই ইয়াৰটো চিলেক্ট কৰিলোঁ, এতিয়া মান্থত যাম, কোন মান্থত সেই বাচ্চাটোৰ জন্ম হৈছিলে, ষ্টুডেণ্টৰ জন্ম হৈছিলে, আৰু ডেটটো চিলেক্ট কৰিলোঁ। এতিয়া জেণ্ডাৰ চিলেক্ট কৰিম, মেল ফিমেল ট্ৰান্সজেণ্ডাৰ চিলেক্ট কৰিব, ছ'চিয়েল কেটেগৰি আমি চিলেক্ট কৰিব, এইটো কোন কাষ্টৰ আণ্ডাৰত ষ্টুডেণ্টটো। তাৰপাছত সাব কেটেগৰি আছে, সাব কেটেগৰি আপুনি মাইনৰিটি মুছলিম নে টি ট্ৰাইব এইটো চিলেক্ট কৰিব, ৰিলিজিয়ন আপুনি জানে কোনটো চিলেক্ট কৰিব। চ' ৰিলিজিয়ন আণ্ডাৰ বহুতো অপশ্যন আপুনি পাব, ৰিলিজন যিটো অপশ্যন আছে চিলেক্ট কৰি ক্লিক কৰি ইয়াত চাওক বহুতো অপশ্যন আছে, আপুনি পাৰ্টিকুলাৰ অপশ্যনটো আপুনি চিলেক্ট কৰি ল'ব, ষ্টুডেণ্টটো যি ৰিলিজন আণ্ডাৰত পঢ়ে। তাৰপাছত তলত আছে মাদাৰ টান। চ' আকৌ এবাৰ মই ৰিপিট কৰিলোঁ, ইয়াত সকলো বস্তু জেণ্ডাৰ, ছ'চিয়েল কেটেগৰি, সাব কেটেগৰি আৰু ৰিলিজন ভালকৈ কাৰেক্টলি ফিল আপ কৰিলোঁ। অলপ স্কলকৈ ওপৰলৈ উঠাম, উঠালে আপুনি আৰু কেইটামান অপশ্যন চাব পাৰিব ফৰ্মেটত, আৰু কেইটামান পইণ্ট চাব পাৰিব ফৰ্মেটত। ইয়াত আমি চাব পাৰি আছোঁ ইয়াত কি কি আছে, মাদাৰ টান বুলি আছে, মাদাৰ টানটো আপুনি চিলেক্ট কৰি ল'ব, ষ্টুডেণ্টৰ মাদাৰ টান চিলেক্ট কৰিব। তাৰপাছত কি আছিলে, মাদাৰ টানৰ পিছত অপশ্যনটো আছিলে মোড অফ লাৰ্ণিং, মোড অফ লাৰ্ণিং আপুনি চিলেক্ট কৰিব, মোড অফ লাৰ্ণিং কোন মোডত ষ্টুডেণ্টটো পঢ়ি আছে, অনলাইন মোডত কোন মোডত ষ্টুডেণ্টটো পঢ়িব পাৰে সেইটো আপুনি চিলেক্ট কৰি ল'ব। ইয়াৰ পৰা ষ্টুডেণ্টৰ কি কি এভেইলেবল আছে, ন' ডিভাইচ থাকিলে ন' ডিভাইচ, কোনো ডিভাইচ নাথাকিলে মোবাইল থাকিলে এইটো চিলেক্ট কৰি ল'ব, এণ্ড্ৰইড থাকিলে চিলেক্ট কৰিব। চ' নেক্সট কৰিব, নেক্সট মই কৰিলোঁ, নেক্সট কৰাৰ লগে লগে ফৰ্মেটটো আৰু এটা পেজ আহিছে ফৰ্মেটৰ, ইয়াত এডমিশ্যন ডিটেইলছ দিব দিব কৈ আছে। চ' ডেট অফ এডমিশ্যন আপুনি চিলেক্ট কৰিব, কাৰেক্টলি ফিল আপ কৰিব। ডেট অফ এডমিশ্যন আপোনালোকে জানে নতুনকৈ ছেশ্যন ষ্টাৰ্ট হৈছে 2022-23, সেইটো মাৰ্চৰ এণ্ডিং হৈ এপ্ৰিলৰ পৰা ষ্টাৰ্ট হৈছে, আপুনি চিলেক্ট কৰিব কোন মান্থত ষ্টুডেণ্টৰ এডমিশ্যন হৈছিলে এইটো আপুনি চিলেক্ট কৰিব। 2022 থাকিব কিন্তু মান্থটো কি হ'ব এইটো আপুনি জানে, আপুনি কোন ডেটত আপুনি এডমিশ্যন দিছিলে ষ্টুডেণ্টক, এডমিশ্যন নাম্বাৰ এটা থাকিব আপোনালোকৰ ৰেজিষ্টাৰত, তাৰপৰা আৰু এডমিশ্যন নাম্বাৰটো ইয়াত কাৰেক্টলি পঢ়াব, ঠিক আছে। চ' একাডেমিক ইয়াৰ, একাডেমিক ইয়াৰ কোন ইয়াৰত ষ্টুডেণ্টটো পঢ়ি আছে, একাডেমিক ইয়াৰ অলৱেজ 2022-2023 হ'ব, নতুন বছৰ নতুন ছেশ্যন। ষ্ট্ৰীম, ইয়াতো ষ্ট্ৰীমৰ কোনো কথা নাই, এনে দিলে হয়, নট এপ্লিকেবল দিলেও হ'ব, আৰু নহ'লে লাষ্ট কোন ক্লাছত পঢ়িছিলে, এই বছৰ কোন ক্লাছত পঢ়ি আছে, 13 ক্লাছ 22-23 ক্লাছ ওৱানত যদি এডমিশ্যন কৰে আছে ক্লাছ ওৱান দিব আপুনি। আৰু কেইটামান অপশ্যন আছে আমাৰ চাব, নাম্বাৰ অফ ডেইজ চাইল্ড এটেণ্ডেড স্কুল সেইটো আপুনি চিলে বা কাৰেক্টলি ইয়াত দিব লাগিব। আৰু কি কি অপশ্যন আছে, ক্লাছ ষ্টাডিড এটেণ্ডেড ইন দ্য প্ৰিভিয়াছ ইয়াৰ, প্ৰিভিয়াছ ইয়াৰত যদি কোনো যদি কোনো ক্লাছত পঢ়িছিলে এইটো আপুনি দি দিব, যোৱা বছৰ কোন ক্লাছত পঢ়িছিলে এইটো আপুনি দিব, নাম্বাৰ অফ ডেইজ আপুনি ভালকৈ ফিল আপ কৰিব, মিডিয়াম ইনষ্ট্ৰাকশ্যন কোন স্কুলটো আপোনাৰ কোন মিডিয়ামত সেইটো আপুনি দিব। ইয়াত মাইগ্ৰেশ্যনৰ কথা আহিছে, মাইগ্ৰেশ্যন আছেনে, নট এপ্লিকেবল হয় নট এপ্লিকেবল ফিল আপ কৰিব, যদিহে বাচ্চাটো ক'ত বাহিৰৰ পৰা আহিছে মাইগ্ৰেট কৰি আহিছে তেনেহ'লে আমি ইন মাইগ্ৰেশ্যন আপুনি দিব, যদি ষ্টুডেণ্টো বাহিৰৰ পৰা ক'তবা আহি পঢ়ি আছে আপোনাৰ স্কুলত তেনেহ'লে ইন মাইগ্ৰেশ্যন দিব। তাৰপাছত নেক্সট কৰিব, নেক্সট কৰিলে আৰু এটা পেজ কৰিছে, ইয়াত ষ্টুডেণ্টৰ পাৰফৰ্মেঞ্চ দি আছে যে ষ্টুডেণ্টটো যোৱা বছৰ পাছ কৰি প্ৰমোট হৈ আহিছে নে ৰিপিটাৰ নে ডিছকণ্টিনিউ নে নিউ এডমিশ্যন, নিউ এডমিশ্যন হ'ব, নিউ এডমিশ্যন চিলেক্ট কৰিব, যদিহে ক্লাছ ওৱান হয় তেনেহ'লে নিউ এডমিশ্যন হ'ব পাৰে। চ' লাষ্ট এক্সামিনেশ্যন পাৰ্চেণ্টেজ অফ অবটেইন, চ' যোৱা বছৰ যিটো এক্সাম পাছ কৰিছে ইয়াৰ পাৰ্চেণ্টেজ কিমান আছিলে, ষ্টুডেণ্ট গ্ৰেড ইন প্ৰিভিয়াছ ইয়াৰ কোন গ্ৰেডত পাছ কৰিছে, এইবিলাক আপুনি লাহে লাহে কৈ অপশ্যনবিলাক চাই আপুনি বঢ়াব পাৰিব। চ' গ্ৰেডবিলাকৰ এটা লিষ্ট আছে কোন গ্ৰেডত পাছ কৰিছে, গ্ৰেডটো আপুনি ইয়াৰ পৰা চেট কৰি ল'ব, টাচ কৰাৰ লগে লগে এই অপশ্যনবিলাক আহি যাব। চ' স্কুলিং ষ্টেটাছ ইয়াত আকৌ নিদিলেও হয়, ড্ৰপ আউট নেকি অপশ্যন চিলেক্ট কৰিব, নেক্সট কৰিব, নেক্সট কৰাৰ লগে লগে আৰু এটা পেজ খুলিছে। চ' পেজ খোলাৰ লগে লগে ষ্টুডেণ্ট ৱেলফেয়াৰ ডিটেইলছ, চ' ৱেডাৰ
বিলং টু বিলো পভার্টি লাইন, সো ইয়েস করলে ইয়েস করব পারে, যদি পভার্টি লাইন মানে দরিদ্র সীমার তলত থাকে তাহলে আপনি ইয়েস ইয়েস করবেন, নহলে নো করলে হল। তার পাশে অপশনটি আছে ডিসএডভান্টেজ গ্রুপ, হলো মানে ফার্স্ট করার কারণে অল্প প্রবলেম হয়েছে, ডেমোটো ফার্স্ট ফার্স্ট এইবিল মানে সিলেক্ট করে লোছিলো যেহেতু ডেমোটো বনাইছিল। আপনি এটা এটা যে পড়লে আপনি গম পাব, যদি কোনো ডিজেবিলিটি থাকে ইয়ারপরে সিলেক্ট করে লোক, হিয়ারিং ইম্পেয়ারমেন্ট, ভিজুয়াল ইম্পেয়ারমেন্ট আছে, আরও কিবা কিবা বহুত অপশন আছে, যদি হে স্টুডেন্টর কিবা প্রবলেম আছে ফিজিক্যালি হ্যান্ডিক্যাপ যদি থাকে। সো ফেসিলিটি প্রোভাইড বাই সিডব্লিউএসএন যদি হয় আপনি সিলেক্ট করব। ইউনিফর্ম, ইউনিফর্মের কথা হয়েছে, ওয়ান সেট পাইছে না টু সেট পালে না পার্সিয়াল পালে, আপনার পোয়াই নাই তো আপনি সিলেক্ট করে দেব স্টুডেন্ট। সো এটা টু সেট বা ওয়ান সেট যে কোনো একটা অপশন সিলেক্ট করাটাই বেটার হবো। সো আপনি বুঝে নেব আপনার স্কুলে আপনার স্টুডেন্ট কিমান ড্রেস পালে, ওয়ান সেট নে টু সেট, সেইটো আপুনি চিলেক্ট কৰি ইয়াৰ পৰা বহাব পাৰিব। চ' আৰু কেইটামান অপশ্যন আছে, অলপ ফাষ্ট ফাষ্ট মই গৈ আছোঁ, নহ'লে ভিডিঅ' দীঘলীয়া হৈ যাব। আপুনি পঢ়িলেও এটা এটাকৈ অপশ্যন নাই নিজে পঢ়িলে গম পাব, আপুনি ইজিলি ফিল আপ কৰিব পাৰিব। চ' ইয়াত কিমান টাফ ৱাৰ্ক একো নাই, আৰু কেইটামান অপশ্যন আপুনি স্কিপ কৰিলে একো নাই, অপশ্যনেল আছে, স্কিপ কৰিলে একো নাই, নকৰিলেও হয় দিলে হয়, পিছত আপুনি ভালকৈ ডিটেইল দিলে হ'ল, যিহেতু টাইম কম আছে ৰেজিষ্টাৰ কৰাটো ইমেইন। চ' কমপ্লিট সেট অফ দ্য টেক্সট বুক পালে ইয়েস, কারণ সকল স্টুডেন্ট টেক্সট বুক দিয়া হয় ফ্রি, এসকর্ট ফেসিলিটিও ইমান গভর্নমেন্ট স্কুলে ইমান নাই, তথাপি আপনি সিলেক্ট করব আর আপনি বুঝবে লাগে। ফ্রি বাইসাইকেল যদি দিয়া হলে আপনি দিব, ফ্রি ট্রান্সপোর্ট থাকলে, ফ্রি হস্টেল যদি ফেসিলিটি আছে আপনি দিব, স্পেশাল ট্রেনিং যদি পালে স্টুডেন্টে তেন আপনি সিলেক্ট করব। আর ফলিক এসিড তো স্কুলত খুয়ায় স্টুডেন্ট, তো ফলিক এসিড হলে আপনি ইয়েস নো করব। ডি ওয়ার্মিং যদি একটু ক্রিমিট যে থাকে একটু ট্যাবলেট, এইবিল তো খুয়ায় স্টুডেন্টক, তাই আপনি ইয়েস করলেও হব। হোমলেস যদি হয়, হোমলেস একটা অপশন আছে, হোমলেস যদি বাচ্চাটি যদি কার লগত থাকে উইথ প্যারেন্ট না গার্জিয়ান, এগুলো আপনি সিলেক্ট করব। তারপর আরও একটা একদম লাস্ট অপশন আছে, ভাইটামিন এ সাপ্লিমেন্ট দিয়া হয় না না, যদি দেওয়া হয় তাহলে ইয়েস করব, নাহলে নো করব। সো অপশনগুলো করব আপনি নেক্সট করব, নেক্সট করার লগত স্টুডেন্ট ব্যাঙ্ক ডিটেলসের কথা আছে, এতিয়া স্টুডেন্ট ব্যাঙ্ক ডিটেলস আপনি ভালকে ফিল আপ করব, কারণ আজিকালি ব্যাঙ্কের উপর বহুত প্রেসার দিছে গভর্নমেন্টে, বহুত স্ট্রেস দিয়ে আছে। সো স্টুডেন্ট ব্যাঙ্ক অ্যাকাউন্ট, আজিকালি বহুত স্টুডেন্ট ব্যাঙ্ক অ্যাকাউন্ট অলরেডি হয়ে গেল, আপনি ব্যাঙ্ক অ্যাকাউন্ট আপনি ইয়াত অপশনাল হয়, আপনি ব্রেকেটের সব অপশনাল আছে, কিন্তু তথাপিও আপনি ফিল আপ করলে ভালো হবে। ব্যাঙ্ক অ্যাকাউন্ট ডিটেল ইয়াত দিয়ে দিবা, আইএফএসসি কোড কোন ব্যাঙ্কত অ্যাকাউন্ট খুলেছে, মোবাইল নাম্বার দিবা, আর ইমেল আইডি যদিহে থাকে, যদিহে থাকে এটা অপশনাল হয়, যদিহে থাকে আমি দিয়ে দিব, আর মোবাইল নাম্বারটা দিয়েটা বেটার হয়, আজকে সবার মোবাইল আছে, নেক্সট করবো, নেক্সট করলে গেলে আপনাকে সব ইয়ার সাকসেস স্টুডেন্ট ক্রিয়েটেড সাকসেসফুলি। সো ফ্রেন্ডস, ইয়ে আসিল আমার আজির ভিডিও, ভিডিও ভালো লাগলে লাইক করব, শেয়ার করব, নিজের ফ্রেন্ডের লগত শেয়ার করব, সোশ্যাল মিডিয়াত শেয়ার করব, যত তা শেয়ার করব, আপনার লগত আন এজনের হেল্প হব লাগে। থ্যাংক ইউ।